গোলাঘাটৰ হালিকিহাটৰ বকটিয়ালত অঘটন সংঘটিত হৈছে। খাদ্যত বিষক্রিয়া হৈ শিশুসহ দহজন লোক গুরুতরভাবে অসুস্থ হৈছে। তেওঁলোকক চিকিৎসালয়ত ভর্তি করার খবর আহিছে। আদ্যশ্রাদ্ধৰ জলপান খোৱার পিছতেই অসুস্থ হৈ পৰিছে লোকসকল। গোলাঘাটৰ শহীদ কুশল কোঁৱৰ অসামৰিক চিকিৎসালয়ত ভর্তি করা হৈছে আটাইকেইজন অসুস্থ। আমি আপোনালোকক দৃশ্যাংশ দেখুৱাৰ চেষ্টা কৰিছোঁ। ইয়াৰ গোলাঘাটৰ হালিকিহাটৰ বকটিয়ালত সংঘটিত হোৱা সেই যি খাদ্যৰ বিষক্ৰিয়াৰ ঘটনা, সেই ঘটনাটোৰ যিসকল লোক অসুস্থ হৈছে তেওঁলোকক চিকিৎসালয়ত ভৰ্তি কৰোৱাৰ মুহূৰ্তৰ দৃশ্য। খাদ্যত বিষক্ৰিয়া হৈ দহজন লোক ইতিমধ্যে অসুস্থ হৈছে আৰু তেওঁলোকক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। এখন আদ্যশ্ৰাদ্ধৰ জলপান খোৱাৰ পিছতে অসুস্থ হৈ পৰিছে এই লোকসকল। আমাৰ ঘৰতে 12-13 তাৰিখে মোৰ দেউতাৰ সকাম আছিলে। সকামৰ ৰাতি যিটো জলপান কিছুমান থাকিলে জলপান, তাৰে কেইজনমানে ৰাতিপুৱা খাই 10-12 জন মানে অলপ অসুস্থ হ'ল, বাকী একো গণ্ডগোল তেনেকুৱা হোৱা নাই। মানে এতিয়া খুব চিভিলৰ আছে। হয়, তেখেতলোকৰ নাম আছে তৰাদৈ শইকীয়া, তেখেতৰ 80 বছৰমান মোৰ পেহীদেউ, আৰু ধীৰেণ শইকীয়া ককাইদেউ, পম্পী শইকীয়া ভতিজা, যোগেন শইকীয়া ভাই, পূৰ্ণিমা শইকীয়া বোৱাৰী, আৰু সৰু সৰু কেঁচুৱা 3টামান আছে। তেনেকৈ ইয়াত 9 জন আছে। হয়, এতিয়া সুস্থ হৈছে? সুস্থ হৈছে। কোন জেগাত হৈছিলে ঘটনা? খালিকিয়াত।